Hello everyone, I am Hokolo Halas and Otun Pua Hoite, Moikistango, Apno, Hokoloka Motion, and Lopunarba, Sagotam, and Ratipo, at Dunia, Taipora, Vito Arambo, it is a decision, Iman, Dunia, the Hointes, the decision, Heosia, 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 Aruamiasu, Mouse, my Kevor, Soratasu, Ariat, Imani, Dunia, reasonable price, I mean, room black price of both Bessie, but of Halegise, but from the Nazi, Silonga, the Sultan, Tate, Ehesa, the Punor Holosilla, Yad, Behesa, the Karumatasu, Aru Sopala Sauna, Iman. আৰু হেনহান গটে ডাউকি ৰাস্তাটো এনেকে ক্লাউডে ভৰ্তি আছিল দেখিছেন এনেকে আমি কিমান কষ্ট দহা যোৱা কৰিছো মানে হেনা যাওঁতে আমি গুটি অকল ক্লাউডে পালো এনেকে একদম ভয়ানক এটা মানে যাত্ৰা কৰিলো দে হেনখন একদম দেখিছেন একো দেখিয়ে নাপায় লাইট মাৰি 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 যাব লগা হল আৰু একদম বহুত ধুনিয়া এডোখৰ ঠাই ৰৈছো হি মানে কি হল আমি ডাউকিলে কালি আহিব ওলাইছিলো কালি আহিব নোৱাৰিলো সেইকাৰণে আজি আহিলো আজি যে ৰাস্তাটো খোলা আছে বুলি শুনিছো আৰু এতিয়া আমি খাবলৈ সোমাইছো মানে ৰাতিপুৱা আপোনাৰ দহটাই বাজিলে মোৰ এনে পাতলাকৈ কিবাকিবি খাই অহা হৈছিলে এতিয়া ইয়াতে আমি খাবলৈ লৈছোঁ ৰুটি ৰুটি খাবলৈ লৈছোঁ তাৰপিছত যাম ডাউকি ডাইৰেক্ট ডাউকিত লগৈ লগ পাম মানে কি এতিয়া আৰু ক্লাউড ক্লাউডে ভৰি পৰিছে একদম আৰু দেখিছেনে ইমান ধুনীয়াখিনি ঠাইত আছোঁ আৰু চব এইফালে ক্লাউডবোৰ কেনেকৈ এনেকৈ এনেকৈ গৈ আছে দেখিছেনে ইয়াত দেখিছে কিমান ধুনীয়া লাগিছে আৰু এইখিনি ঠাই আৰু ক্লাউড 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 আৰু আমি এতিয়া এনেকুৱা এটা ৰাস্তাই আহি আছোঁ যি নেকি চাওক একদম মানুহৰ ঘৰৰ একদম কিনাৰে কিনাৰে এনেকুৱা এটা ৰাস্তাই দি আহি আছোঁ আমি একদম তিনিওজন ধুনীয়াকৈ বিন্দু পাইছেনে চঞ্জুমণি বা ছাঠিছোঁ চোৱা বিন্দু বিন্দু ছাঠি দেখাই দিয়া বিন্দু ছাঠি কি মানে এই বা ভিন্দ মানে হাতকেইখন কষ্ট হোৱা নাই দেখিছেনে এয়া মইতো হাতত এনেকৈ লৈ আহিছোঁ আৰু এতিয়া আমি আহিছোঁ ৰুট ব্ৰিজ আৰু ৰুট ব্ৰিজতো বহুত তলত আছে আপোনালোকে গম পায় যিসকল আহিছে আৰু দেখিছেনে একদম মানুহৰ ঘৰৰ একদম চোতাল ক'ব লাগিব ন ভিন্দ চোতাল চোতালেদি অসমীয়া হা আমি অসমীয়া এটা চোতালে ক'ব লাগিব এইটো ক'ত ৰাস্তা আৰু এনেকৈ চোতালেদি একদম গৈ আছোঁ এইটো লিখা আছে এইয়া এইয়া কিমান ধুনীয়া লাগিব এতিয়া তালৈ চাওঁ এতিয়া আৰু ৰঞ্জুমণি বাও বৰ ধুনীয়া ধুনীয়া ভিডিঅ' বনাই আছে ৰঞ্জুমণি দাস বুলি আছে সকলোতো চিনি পায় মোৰ ভিডিঅ' দেখিয়ে থাকে ৰঞ্জুমণি বা ইমান ধুনীয়া ধুনীয়া ভিডিঅ' বনাই থাকে আপোনালোকে দেখিয়ে থাকে মোৰ ভিডিঅ' চাব দেই ৰাইজসকল নাচাব দে নাচাব দে এই চাব চাব আৰু বোলক এতিয়া আমি একেলগতে একদম ফুল্লি একদম এনজয় কৰোঁগৈ আৰু ৰুট ব্ৰিজ যাওঁ আৰু কষ্ট হ'ব বা উঠি না তাৰপৰা আহোঁতে বোলক এতিয়া গৈ থাকোঁ ৰাস্তা দেই ইয়াততো পোৱালি লৈ পেলাই সম্ভৱ নহয় দেই এইটো কিন্তু শুন ৰঞ্জুমণি বা আহে বিৰাট কষ্ট হ'ব মানে বাপেকবিলাকো কষ্ট হ'ব বাপেকবিলাকো কষ্ট হ'ব সঁচা কথা কৈছোঁ মানে এয়া দেখিছেনে পুৰা পানীৰ শব্দ আহি আছে তলৰ পৰা এয়া কেনেকুৱা ৰাস্তা আপোনালোকে গম পাইছে কেনেকুৱা ৰাস্তা এইবিলাক পুৰা ঝ ঝ ঝ ঝ মাছ আৰু এতিয়া ওচৰ পাই গ'লোহি একদম ৰুট ব্ৰিজ আহক আহক
কিছুনে আমি ৰুট ব্ৰিজৰ পৰা আহি নাপাওঁতে একদম গোটেই একদম ক্লাউড ক্লাউড হৈ পৰিলে চাওকচোন একদম সবফালে বগা বগা হৈ পৰিলে অথনি একদম পূৰা ক্লিন আছিলে এতিয়া আকৌ লগালগ এনেকুৱা হৈ থাকিলে এখন গাড়ী আমাৰ এতিয়া যাম আমি ক্লিন প্লেচ যাম একদম চাফা গাঁওখনলৈ যাম এতিয়া বোলক বস্তু দেখিছেনে আমাৰ তাত যে এইটো বস্তু আমি দাঁত মাজোঁ আৰু ইয়াত তেওঁলোকে ফুল কৰি থৈছে আৰু আমি গৈ আছোঁ এতিয়া ইটো ছাইড দেখিছেনে যিখিনি ফেঞ্চিং আছে সেইটো ছাইড হৈছে আপোনাৰ বাংলাদেশ আৰু আমি যিটো ছাইডে গৈ আছোঁ সেইটো হৈছে ইণ্ডিয়া আৰু আমি গৈ আছোঁ এতিয়া ডাউকি ডাউকিত আপোনালোকে গম পাব একদম বাংলাদেশ আৰু ইণ্ডিয়া কেনেকৈ থাকে আৰু কেনেকৈ তাত বৰ্ডাৰ আছে আমি ডাউকিত মানে ফুল এক্সপিৰিয়েঞ্চ পাব আপোনালোকে গম পাব আৰু চাওকচোন সেই পথাৰখন দেখিছেনে পথাৰখন সেইটো ছাইড বাংলাদেশ দেখিছে আৰু আহি থাকোঁতে এতিয়া বৰহিল নামৰ এডোখৰ ঠাই পালোঁ সেইডোখৰ হৈছে এইখিডোখৰ দেখিছেনে যি নেকি আমাৰ ইয়াতো বৰহিল আছে আৰু নৰসাগজনো থাকিব পাৰি ইমান ধুনীয়া এটা ৱাটাৰফল হয় আৰু ৱাটাৰফলটোৱে হৈছে বৰহিল আৰু ৰাস্তাত সেনেকৈ চাই ল'লোঁ অকণমান সময় আৰু চাই পেলাই আমি ওলাই দিলোঁ ডাউকিলৈ বুলি আৰু আমি এই বৰহিল পাৰ হৈ পেলাই পাম এতিয়া মেইন ডাউকি এতিয়া ব'লক এতিয়া ডাউকি মেইন গেট পাই গ'লোঁহি এতিয়া সোমাই যাওঁ ব'লক ইয়াত চেক টেক কৰি ল'লে আমাৰ আৰু এয়া দেখিছেনে ডাউকি টুৰিজিম দেখিছেনে ডেভেলপমেণ্ট ছ'চাইটি এয়া আমি পাই গ'লোহি ফাইনেলি ডাউকি আৰু ব'লক এতিয়া ভিতৰলৈ আৰু এতিয়া মানে কি ইয়াত মানে এখন বোট ল'লে মানে 800 হ'ল যাওঁতে মই টিকেট ল'লোঁ কাৰণ আমি মানে দুখন বোট ল'ম মোৰ লগত আমাৰ ড্ৰাইভাৰ দাদাজন যাব নেকি মানে যিজন আমাক গাইড কৰি আহিছে আৰু মানে ভিডিঅ' চিডিঅ' ক'লে ভাল হয় আৰু এখনত ৰঞ্জুবনী বা আৰু ভিন্দুৱা যাব আৰু এখন মানে প্ৰাইভেট বোট ল'ম আৰু সেনেকৈ ব'লক মিলি কৰি লওঁ সেয়া এখন এতিয়া মই 1000 টকা যাওঁ বোট লৈ লওঁ গ'বলৈ এইটো মোৰ টিকেট হয় এইটো এইফালে দি দিছোঁ 1000 টকা এতিয়া মোৰ এতিয়া এই 200 টকা মানে খুচুৰা নাই কাৰণ 200 টকা এটা বেগ আকৌ আহি পেলাই ৰিটাৰ্ণ আহি পেলাই মানে ইয়াত লৈ ল'ম আৰু ব'লক এতিয়া বোট ল'লোঁ ব'লক এতিয়া আমাৰ দাদাজন বিচাৰি কৰিব দাদাজন ফটো চটো মাৰিব লাগিব ভিডিঅ' চিডিঅ' বনাব লাগিব নহয় ব'লক আৰু এতিয়া আহি পাই গ'লোহি একদম কেপ চেপ লগাই লৈছোঁ আৰু যিহেতু ৰ'দো দি আছে এতিয়া বোট লৈছোঁ এতিয়া বোটৰ ওচৰলৈ যাওঁ আৰু ডাউকি ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ মানে কি দুকা কি হয় আপোনালোকে সকলোবিলাক জনাই থাকিম আৰু মেইনলি সি এই লাইনটোৰ পৰা এইডোখৰ বাংলাদেশ মানে গোটেই এই ছাতি তাতি মানে এই গোটেই ছাতি তাতিখিনি যিখিনি দেখিছে নহয় সেইখিনি গোটেইখিনি বাংলাদেশ মানে এটা ভৰি খোজ তাত পৰিলে জানেই আৰু কি হ'ব তাত কি হ'ব সেইকাৰণে যাওঁ আহা সেইটো আমি বুজো আৰু ফাইনেলি মই ক'ত বহিম এহামে
Yeah, on the money by here. We don't know finally. Aru, I'm not putting on life jacket of Dokana. Life jacket of Dokana. আৰু ডাউকি আহিছোঁ যেতিয়া ব'টিং কৰিছোঁ লাইফ জেকেটটো নাই অলপ অলপ বাৰু ভয়ো লাগিছে একো নাই তেওঁলোকে যেতিয়া কৈছে একো প্ৰব্লেম নাই বুলি আমাৰো তেতিয়া চিন্তা নাই কৰা বাৰু মই ইমান হ'লেও এতিয়া আহি আছোঁ সেউজীয়া পানীৰ সৈতে একদম মাজে মাজে নাৱত উঠি পেলাই গৈ আছোঁ আৰু এই ডাউকিডোখৰ কিবা মোৰ বাহিৰত থকা নিচিনা ফিল লাগে সেইটো কাৰণে একদম দুখনমান ফটো উঠিলোঁ ভিডিঅ'ও বনালোঁ আৰু আপোনালোকৰ আগলৈও আগবঢ়াই দিছোঁ আৰু একদম দেখিছেনে একদম কিনাৰে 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 ও এখানে পানি ছুয়া পইলে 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 ও কৃষ্ণ ও এই পইলে একদম রঞ্জুনি মার দেখিছে নে বাবা হে কে এয়া পানি চাও কি নীলা রঙ ভিন্দু ভালকে চাইছে আকৌ ভিন্দুৱে সময় নাই সময় নাই হয় হয় আৰু আহি পাই পেলাই পাই গ'লোহি মানে একদম বিশ ত্ৰিছ মিনিট মানে লাগিলে এতিয়া নামিব লৈছোঁ ডাউকি পানীত নামি দিছোঁ দেই মজা একদম পুৰা হেপী যেন পাইছোঁ ভিন্দু দিনৰ পিছত ব'টিং কৰিছোঁ বাহ সঁচাকৈ ক'ব লাগিব বহুত বেছি ভাল লাগিলে আৰু এতিয়া নামিছোঁ ইয়াত ফটো চটো উঠিবৰ কাৰণে নামিছোঁ আৰু অলপ ইয়াতো কি ফটো উঠিম শিলত শিলত তাৰপৰা সেই যাওঁতে ব'টত গৈ পেলাই সেই যাওঁতে তেতিয়া ফটো উঠি যাম আৰু আজি আমাৰ ইমানে ভাগ্য ভাল ৰ'দো নাই বৰষুণো নাই এনেকুৱা মানে বতৰ পাবলৈ ভাগ্য লাগিব আৰু ৰ'দ দিলে একদম পুৰা গলা চোলা পৰি শেষ হৈছে ছাতি ললৈ আহে মানুহ আজি আমাৰ টুপিও লৈ আহিছিলোঁ কিন্তু ৰ'দটো দিব বুলি ৰ'দটো নাই দিয়া আৰু টাইমো বেছি নাই হোৱা বাৰু তিনিটাও বাজিছে আৰু এতিয়া আমি ঘূৰি পেলাই গৈ আছোঁ ইয়াত 45 মিনিটছ মানে ব'টিং কৰিব পাৰি আৰামছে ফটো মাৰা ৰিলচ বনোৱা ভিডিঅ' বনোৱা আৰু এতিয়া ঘূৰিলোঁ ঘূৰি পেলাই আহি আছোঁ এতিয়া এটা মেইন আকৌ জেগাডোখৰলৈ যাই পামগৈ ভাল লাগিলে দেই বহুত ভাল লাগিলে ব'লক এতিয়া তালৈ গৈ থাকোঁ আহি পেলাই পাই গ'লোহি ফাইনেলি আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু আজি ভিডিঅ'টো ইমানতে সামৰি দিওঁ আৰু মোৰ যে বহুত বেছি এনজয় কৰিলোঁ বহুত বেছি ভাল ভাল লাগিলে আপোনালোকো আহিব ডাউকি আৰু আহি পেলাই নিজে এক্সপিৰিয়েঞ্চ ল'ব বতৰ এক্সপিৰিয়েঞ্চ ল'ব বিৰাটেই ভাল লাগিলে বিৰাট ভাল লাগিব বা এই আহি পেলাই পাই গ'লোহি আৰু আজি ভিডিঅ'টো ইমানতে সামৰি দিছোঁ তেন্তে লাভ ইউ গাইজ আৰু এটা ভিডিঅ' সৈতে বহুত সোনকালে আহি আছোঁ বাই বাই আৰু এইকেইটা পাথৰে হৈছে দেখিছিলে হিমা সিটো চাইড হৈছে বাংলাদেশ আৰু এই পিলাৰটোৰ পৰা সেই তালৈকে যাব নোৱাৰি সেইডোখৰ হৈছে বাংলাদেশ আৰু বাংলাদেশত মই আৰু ফাইনেলি মই আহি পাই গ'লোহি বাংলাদেশ দেখিছেনে এইফালে আৰু এইটো পিলাৰ হৈছে এই পিলাৰটোৰ পৰা মানে তালৈকে যাব নোৱাৰি এইটো লাষ্ট হৈছে দেখিছেনে আমাৰ ইণ্ডিয়া ফ্লেগখন অ' মাই গড এইখন আমাৰ ইণ্ডিয়া ফ্লেগখন আৰু এইফালে আছে আপোনাৰ বাংলাদেশ ফ্লেগ দেখিছেনে এইটোৱে লাষ্ট ৱাও